हेलो एवरीवन वेलकम टू उड़ा एजुकेशन फोरम उड़शा प्रिजन रिक्रूटमेंट बोर्ड मैंने ओपीआरबी तरफ बहुत बड़ा पोस्टर नोटिफिकेशन नोटिकेसन केतोटी पोस्ट पे नोटिफिकेशन आसी क्यों पोस्ट पे अच्छी नोटिफिकेशन तार एलिजिलिटी क्राइटेरी कौन रही थी? एजुकेशनाल क्वाफिकेसन कौन रही केनलटा स्टार्ट हबो केबे तार लास्ट डेट अछि एई सब विषय आपने भिड में जानवाको भिडियोट लास्ट जाय देखंतु जाए देखूँ आदि चेल्क नुआकोरीट कर चैनल को सब्सक्राइब मध्य कर পোষ্ট টি আছে কেও ডিপাৰ্টমেণ্ট তৰফৰ ওড়িশা প্ৰিজন ৰিক্ৰুমেণ্ট বোৰ্ড অ'পি আৰ ডাইৰেক্টৰ অফ প্ৰিজ এণ্ড কৰেকচন চৰ্ভিচেছ ওড়া ভূৱনেশ্বৰ তৰফৰ আছে টোটাল নম্বৰ অফ পোষ্ট কেতিয়া ৰচি ট'টাল নম্বৰ অফ পোষ্ট ৰ ফ'ৰ হাণ্ড্ৰেড থ্ৰী কেও পোষ্ট আছে নোটিফিকেচনটা জেল ৱাৰ্ডৰ পৰা অকে জেল ৱাৰ্ডৰ ইনচিয় এপইণ্টি সেই পোষ্ট আছে নোটিফিকেচন অনলাইন ৰেজিষ্ট্ৰেচনটা ষ্টাৰ্ট হ'ব ফৰ্টিন টেন টু থাউজেণ্ড টুৱেণ্টি টু ৰু মানে আজি ঠু ষ্টাৰ্ট হৈ যাবলাইন আপ্লিকেশনটা আপোনাৰ যি ৱেবচাইট ৰচি প্ৰিজন্স ডটিশা ডট জিঅবি ডট ইন এই ৱেবচাইটকু যায়কি আপোনাৰ অনলাইন ফৰ্মা ফিলপ কৰি পাৰিব লাষ্ট ডেট কেট ৰখি থাৰ্টি ইলেভেন টু থাউজেণ্ড টুৱেণ্টি টু মানে আজি ঠাই ষ্টাৰ্ট হ'ব অক্টোবৰ চৌদ ৰ নভেম্বৰ তেৰ যায় ৰেজিষ্ট্ৰেচন প্ৰচেছটাই চালু ৰব যি কেণ্ডিডেট মানে ইণ্টাৰেষ্টেড ৰে আৰু এলিজিবল ৰ এই ডেট ভিতৰত যায়ক আপোনাৰ অনলাইন ৰেজিষ্ট্ৰেচন কৰি পাৰিব অদৰ ক্ৰাইটেৰিয়া চব দেখিব নম্বৰ অফ পোষ্ট কেতিয়া ৰচিছে সেইটোৱে দেখিবা টোটাল নম্বৰ অফ পোষ্ট ৰ ফ'ৰ হাণ্ড্ৰেড থ্ৰী সেই ফ'ৰ হাণ্ড্ৰেড থ্ৰী টা পাঁচটা চাৰকিলৰে ডিষ্ট্ৰিবুট হ'ব মানে চৌদুৱাৰ চৰ্কেল ব্ৰহ্মপুৰ চৰ্কেল সম্বলপুৰ চৰ্কেল বাৰিপদা চাৰ্কেল কোৰাপুৰ চৰ্কেল এই পাঁচ টি চৰ্কেল পোষ্টংা হ'ব চ' চৌদুৱাৰ চাৰ্কেলৰ ডিফৰেণ্ট ডিষ্ট্ৰিক্ট আছু

কোরাপুট সার্কেল অিক্সটি টি পোস্ট তাপরে কটক অ টোটাল নাইনটি ফোরটি পোস্ট সো টোটাল কে পোস্ট রাখা ফোর পোস্ট সো এর এস টি এস সি এস সি দিয়েছি আপনার মানে চেক করে পে নট দেখা তার এজ ক্রাইটে কজ ক্রাইটে রয়েছে কি গোটে ক্যাডিডেট যদি এইটিন ইয়র্স রু অধিক হয়ে থাকি আোয়েন্টি কম হয়ে মানে वन डे ऑफ जनवरी मानने फर्स्ट जनवरी टू थाउज ट्वेंटी टू सुधा एटीन इयर्स टू ट्वेंटी फाइव इयर्स जाएँ तार एज क्राइटेरिया रही एज रिल्क्सेसन रही फाइव इयर्स एज रिलैक्सेशन रही फर एस टी एससी एस सी SC, बिसी और आउ ओमेन कैंडीडेट जाना एब एजुकेल क्वाफिकेसन कौन रही एजुकेशनाल क्वाफिकेसन द कैंडिडेट एप्लाई फॉर द पोस्ट मस्ट हैव पास हायर सेकेंडरी एग्जामिनेशन सर्टिफिकेट प्लस टू कंडक्टेड बाय द কাউনচিল অফ হায়াৰ চেকেণ্ডেৰী এজুকেচন ওড়া ভূৱনেশ্বৰ অৰ্ এনি অদৰ ইকুৱেলেণ্ট এক্সামিনেচন কণ্ডকটেড বাই এনি অদৰ ৰিকগনাইজড বোৰ্ড অৰ্ কাউনচিল মানে মিনিমম কোৱালিফিকেচন কেতিয়া ৰচিছে সেইটাই হ'ল প্লছ টু গোটেই কাণ্ডিডেট যদি যোনবি ৰেকগনাইজড ইনষ্টিটিউচন ৰ বা ৰেকগনাইজড বোৰ্ড ৰু প্লছ টু পাছ কৰি থলিজিবল হৈ পাৰিব এই পোষ্টপাই আউ তাৰ পাখেৰে কম্পুটৰ নলেজ নিহাতি ৰকাৰ মানে হি অৰ্ মষ্ট হাভ দ নলেজ ইন কম্প্যুটার অ্যান্ড স্কিল তারপরে আছে কো ক্রাইটে রয়েছে কি ওড়িয়া পাস করে ওকে ওিয়া পাস সার্টিফিকেট সেটা সেই ক্যাণ্ডিডেট পাখে জেনে রল ক্রাইটে রয়েছে সেটা আপনার দেখিদে সার্টিফিকেট কটা আপনার ওয়েবসাইট কু যাই ডিটেল ইনফর্মেসন চেক করে পেবে একজামিনেসন ফিজ কথা যদি কোভি অল আপ্লিক্যেটস আর্ এগেপ্টেড ফ্রম ফিজ মানে কাহিজ দাব পাৰিব নে সমস্তে ফ্ৰিৰে অনলাইন ৰেজিষ্ট্ৰেচন কৰি পাৰিব লাষ্ট ডেট অফ চব্মিশন অফ আপ্লিকেশ্যন ফৰ্ম ৰচিছে সেইটাই হ'ল থাৰ্টিন ইলেভেন টু থাউজেণ্ড টুৱেণ্টি টু আপোনাৰ কেমি এপ্লাই কৰবে ৱেবচাইট যি দিয়া যায় ৱেবচাইটু যাইকি মানে প্ৰেজেণ্ট ডট জিঅ ভি ডট ইন সেই ৱেবছাইট কু যাইকি আপোনাৰ অনলাইন ৰেজ্ৰেছন কৰি পাৰিব আৰু এনেকৰ এৰে সব ডিটেইল ইনফৰ্মেচন দি আপোনাৰ যাইকি চেক কৰি পাৰিব দেখিব এবাৰ স্কিম অফ এগামিনেচন মানে এগামিনেচন আপোনাৰ কেমি হ'ব এগজামিনেচন আপোনাৰ দুইটা ষ্টেজৰে হ'ব ষ্টেজ ৱান ষ্টেজ টু ষ্টেজ ৱানে ক'ৰ ৰেজ ৱান হ'ল ৰিটৰ্ণ টেষ্ট হ'ব আৰু ষ্টেজ টু কণ ৰ ফিজিকা টেষ্ট ৰহিবা মানে এই ভাইবা দাবু পাৰিব নে ফাৰষ্ট গোটেই হ'ল ৰিটৰ্ণ টেষ্ট চেকেণ্ড হ'ল ফিজিকা টেষ্ট সিটৰ্ণ টেষ্টটা কম্পুটৰ বেষ্ট এগামিনেচন ৰ কণ কণ ৰ পেপৰ জেনেৰেল ইংলিছ ওড়িয়া লাঙুৱেজ ৰহনৰাল ষ্টডিজ ইনক্লুডিং কম্পুটৰ নলেজ ট'টাল টাইম ডিউৰেচন কেতিয়া ৱান টুৱেণ্টি মিনিট ট'টাল নম্বৰ অফ কোৱশ্চিন কেতিয়া ৰব হণ্ড্ৰেড মাৰ্কছৰ হ'ল মানে হণ্ড্ৰেড টি কেশ ৰ মানে সবু কোৱশ্চন গুড়া অবজেক্টিভ টাইপ ৰহিব এম চিকুজ টাইপ ৰহিব নেগেটিভ মাৰ্কিং ৰ' যে আপোনাৰ এনচৰ লিখিব কাইণ্ডলি দেখিকি লেখিব চেকেণ্ড ষ্টেজৰে ক' হ'ব মেজৰমেণ্ট অফ ফিজিকাল ষ্টাণ্ডাৰড এণ্ড ফিজিকা এফিচনচি টেষ্ট এইটা কোৱাফাইং মাৰ্ক চ' ডিটেইল তাৰ ইনফৰ্মেচনটা ক্লস টুয়েলভরেছি আপনার সেটা চেক করি পারিবে সো টোটাল মার্কস কেছে হন্ড্রেড মার্কসর বাকি ফিজিকা টেষ্ট্র অদর ক্রাইটে রয়েছে কম্প্যুটার বেসড একজামিনেসনটা রেগেটিভ মার্ক রয়েছে সিলাবস এটি পেপার ওয়ানপে জেনে ইংলিশ ओडिया लांगुएज जेनेल स्टड्ज से चेक करेंगे मेजरमे अफ फिजिकालडार्ड एंड फिजिकल, फिजिकल एफिसीयसी टेस्ट माने ये क्वाफाइंग अच्छी सो फिजिकल एफिसीयसी टेस्ट में कौन कौन क्राइटेटा जाना फास्ट रिजिकाल स्टाडार्ड मेजरमेट रुआर आउ एसी मेन हाइट के सिक्सटीएम थ अधिक थो वेट फर अबाउट फिफ्टी फाइव के जी तापर चेस्ट अन्एक्सपैंडेड सेवेन्टी नाइन सीएम आउ एक्सपैंडेड्रेट ফোর সিএম রহব ইউআরি ওমেন ফিফটি এইট সিএম হাইট রহব আটি সেভেন পয়েন্ট ফাইভ কেজি ওয়েট রিব এস সি পাই টি হাইট রহব ফিফটি কেজি ওয়েট রহব অনএক্সপেন্ডেড চেষ্ট রভেন্টি সিক্স সিএম এইটি ওয়ান সিএম রহব চেস্ট দেখি এসটি ওমেন হাইট কেতো ওয়ান থ্রি আউ व्ट के 45 के जी फिजिकल एफिसीयसी टेस्ट जो क्वाफाइंग मेन सेन सब कैटेगोरी मेन रनिंग करेंगे वान् पॉइंट सिक्स किलोमीटर विदिन के टाइम सेवेन मिनिट्सम ओमेन मैने कैटेगोरी रन करेंगे वान् पॉइंट सिक्स किलोमीटर ओदिन नाइन मिनिट्स मेन मान सब कैटेगोरी रंग जम्प रहीट जाए थ्री पॉइंट सिक्स सिक्स मिटर तीनटी एटेप्टर सेम থ্ৰী পইণ্ট ছিক্স চিক্স মিটৰ লং জম্প কৰি পাৰিব ওমেন মানে সবু কেটেগৰীৰ ওমেন মানে ৰং জম্প টু পইণ্ট চেভেন ফাইভ মিটৰৰ সেমক আটেম্পছ মিলিবামেচনটা দুইটা বেচিৰে হ'ব গোটেই ৰিটৰ্ণ টেষ্ট ৰহিব আৰু গোটেই হ'ব ফিজিকাল টেষ্ট এতিয়া যি এন চি চি চাৰ্টিফিকেট যা থাকে মাৰ্ক ৰ' যাৰ এন চি চি বি চাৰ্টিফিকেট থাকো এক মাৰ্ক মিলিব আৰু যাৰ এন চি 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 চাৰ্টিফিকেট থাকিব দুই মাৰ্ক এট্ৰা মিল য' আপোনাৰ কম্পুটৰ বেষ্ট এগামিনেচন দে কম্পুটৰ বেষ্ট একজামিনেচনৰ প্লেছ আউ ডেট আপোনাক ফৰ্দৰ ৱেবচাইট্ৰে ইনফৰ্মচনটা মিজিব চ' এই ৱেবচাইট মানে প্ৰিজেণ্ট ডট ওড়িশা ডট জিঅ ভি ডট ইন এই ৱেবচাইট কু যাই আপোনাৰ ফৰ্দৰ চেক কৰি পাৰিব ইনফৰমেচন গুড়া চিলেকচন প্ৰদে দুইটা বেচিছৰে হ'ব এক্সাম গোটেই হ'ল ফিজিকাল টেষ্ট হ'ব আছে ৰিটৰ্ন টেষ্ট ৰ চ' লাষ্ট ডেট কেৰ এঘাৰ দুহাজাৰ বাইশ সেই ডেট সুদ্ধা আপোনাৰ এই ৱেবছাইট যি অঁ প্ৰিজন ডট ওড়িশা ডট জিঅভি ডট ইেবাইটকু যায়কি আপোনাৰ ফৰ্মা এপ্লাই কৰি পাৰিব এইটাৰ থাকেই ইনফৰমেচন যি জেল ৱাৰ্ডাৰ পোষ্ট নোটিফিকেশ্যন আনিছি চ' ভিডিঅ'টো যদি ভেলুবল লাগুচি তো সেই সেয়াৰ কৰোঁ আৰু যদি চেনেলটো নোৱাৰা কৰি ভিজ কৰাইব কৰি নি থেংক ইউ